সমুখত 24 লোকসভা নির্বাচন এই 24 লোকসভা নির্বাচন এফালে এনডিএৰ বাবে যিমান গুৰুত্বপূৰ্ণ সমান্তৰালকৈ ইণ্ডিয়া জোটৰ বাবে অতি গুৰুত্বপূৰ্ণ আৰু তাৰ মাজতে এটা অতি মৰ্যাদা সম্পন্ন সমষ্টিক লৈ এতিয়া দেশজুৰি চলিছে ব্যাপক চৰ্চা ইতিমধ্যে আপুনি অৱগত হৈছে কোনটো সমষ্টিৰ বিষয়ে মই কব বিচাৰিছো হয় কংগ্ৰেছৰ সবাতুকৈ মৰ্যাদাপূৰ্ণ এটা সমষ্টি হৈছে ৰায়বেৰেলি সমষ্টি সোনিয়া গান্ধীৰ সমষ্টি 2004 চনৰ পৰা সোনিয়া গান্ধীৰ দখলত থকা এটা গুৰুত্বপূৰ্ণ সমষ্টি কংগ্ৰেছৰ এটা শক্তিশালী দুৰ্গ বুলি যাক কোৱা হয় এই সমষ্টিটোত এইবাৰ বিজেপিৰ বিশেষ ৰণকৌশল অৱলম্বন এইবাৰ সোনিয়া গান্ধীৰ বিপক্ষে প্ৰাৰ্থী হ'ব অদিতি সিং হয় উত্তৰ প্ৰদেশ বিধানসভাৰ অন্যতম কনিষ্ঠ এগৰাকী বিধায়িকা অদিতি সিং প্ৰাক্তন কংগ্ৰেছী তথা বৰ্তমানৰ বিজেপি বিধায়িকা ৰায়বেৰেলি বিধানসভা সমষ্টিৰ বিধায়িকা অদিতি সিং হ'ব সোনিয়া গান্ধীৰ প্ৰতিদ্বন্দ্বী আগন্তুক 24 চনৰ নিৰ্বাচনত ৰায়বেৰেলি সমষ্টিৰ প্ৰাৰ্থী হয় যথেষ্ট আকৰ্ষণীয় যুঁজ এইবাৰ লোকসভা নিৰ্বাচনত 24 নিৰ্বাচনত আকৰ্ষণীয় যুঁজ হ'ব এই ৰায়বেৰেলি সমষ্টি কংগ্ৰেছৰ আন এটা শক্তিশালী সমষ্টি আন এটা দুৰ্গ আমেথি সমষ্টি ইতিমধ্যে 2019 চনত বিজেপিৰ হাতত কংগ্ৰেছে হেৰুৱাবলগীয়া হৈছে ৰাহুল গান্ধী মুখ ঠেকেচা খাবলগীয়া হৈছিল আমেথি সমষ্টিত স্মৃতি ইৰাণীৰ হাতত আৰু ঠিক তেনেদৰে এইবাৰ ৰায়বেৰেলি সমষ্টিটো এগৰাকী মহিলা প্ৰাৰ্থী প্ৰক্ষেপ কৰা চিন্তা চৰ্চা কৰি এতিয়া নাম চৰ্চালৈ আহিছে অদিতি সিঙৰ অদিতি সিঙে শক্তিশালী প্ৰতিদ্বন্দ্বিতা আগবঢ়াব বুলি বিজেপি আত্মবিশ্বাসী আৰু ইতিমধ্যেই সেই ৰণকৌশল প্ৰস্তুত কৰি বিজেপি আগবাঢ়িছে ৰায়বেৰেলি সমষ্টি দখল কৰিবলৈ 24 নিৰ্বাচনত লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ৰাজনৈতিক পৰ্যবেক্ষক মহলৰো এতিয়া দৃষ্টি নিবদ্ধ হৈ আছে কংগ্ৰেছৰ এই মৰ্যাদাপূৰ্ণ সমষ্টি আমেথি আৰু ৰায়বেৰেলিৰ ওপৰত 2019 চনত আমেথি দখল কৰাৰ পিছত বিজেপিয়ে এইবাৰ সোনিয়া গান্ধীৰ সংসদীয় সমষ্টি ৰায়বেৰেলি দখলৰ লক্ষ্য লৈছে আৰু সেয়েহে এইবাৰ বিজেপিয়ে সমষ্টিটোত অদিতি সিঙক টিকট দিয়াৰ সম্ভাৱনাই প্ৰকট 2019 লোকসভা নিৰ্বাচনত আমেথিত ৰাহুল গান্ধীৰ বিপৰীতে বিজেপিয়ে স্মৃতি ইৰাণীক প্ৰাৰ্থিত্ব দি বাজিমাত কৰিছিল আৰু সেয়েহে এইবাৰ ৰায়বেৰেলিটো মহিলাক প্ৰাৰ্থিত্ব দি বিজেপিয়ে একেই ৰণকৌশল প্ৰস্তুত কৰিছে একেই ৰণকৌশল অৱলম্বন কৰিছে উল্লেখযোগ্য যে যোৱা লোকসভা নিৰ্বাচনত এই ৰায়বেৰেলি সমষ্টিৰ পৰা সোনিয়া গান্ধীয়ে 1,67,000 ভোটত জয়ী হৈছিল আৰু এয়া হৈছে সোনিয়া গান্ধীয়ে 3,00,000ৰ কম ভোটত জয়ী হোৱা প্ৰথমটো ঘটনা অৰ্থাৎ 2019 চনত তেওঁ 1,67,000 ভোটত জয়ী হৈছিল কিন্তু ইয়াৰ পূৰ্বে তেওঁ 3,00,000ৰ অধিক ভোটত জয়ী হৈছিল পূৰ্বৰ নিৰ্বাচনসমূহত যিহেতু 2004 চনৰ পৰাই ৰায়বেৰেলি সমষ্টি আছে সোনিয়া গান্ধীৰ দখলত আৰু সেইবাবে বিজেপিয়ে জয়ৰ আশা কৰি ৰায়বেৰেলি দলীয় প্ৰাৰ্থী জয়ী কৰাব পাৰিব বুলি আত্মবিশ্বাসী হৈ উঠিছে তদুপৰি বিগত 5টা বছৰত খুব কমেই সেই ৰায়বেৰেলি সমষ্টিলৈ গৈছে সোনিয়া গান্ধী শাৰীৰিক অসুস্থতা আৰু বিভিন্ন কাৰণত তেওঁৰ অহা যোৱা কিছু পৰিমাণে কমি গৈছে সমষ্টিবাসীৰ মাজত তেওঁ সময়মতে উপস্থিত হ'ব পৰা নাই বা সভা সমিতিসমূহো যথেষ্ট কম পৰিমাণতহে অংশগ্ৰহণ কৰিছে সোনিয়া গান্ধীয়ে বিগত 5টা বছৰত আৰু তাকে লৈ চাই এতিয়া সোনিয়া গান্ধীৰ জনপ্ৰিয়তা হ্ৰাস পোৱা বুলিও বিশ্লেষকসকলে এক প্ৰকাৰ মন্তব্য প্ৰকাশ কৰিছে আৰু তাৰেই পূৰ্ণ সুযোগ গ্ৰহণ কৰিবৰ বাবে উঠি পৰি লাগিছে বিজেপিয়ে আৰু সেইবাবেই এগৰাকী প্ৰভাৱশালী তথা জনপ্ৰিয় বিধায়িকা অদিতি সিঙৰ নাম চৰ্চালৈ আহিছে অদিতি সিঙক প্ৰক্ষেপ কৰাৰ বাবে চিন্তা চৰ্চা কৰিছে শাসকীয় বিজেপিয়ে বিগত 5খন বিধানসভা ৰাজ্য নিৰ্বাচনত বিজেপিয়ে 3খন ৰাজ্যত যি অভূতপূৰ্ব সফলতা লাভ কৰিলে ৰাজস্থান মধ্যপ্ৰদেশ আৰু ছত্তীশগড়ত আৰু 3খন ৰাজ্যত নতুন মুখ্যমন্ত্ৰী প্ৰক্ষেপ কৰি এটা চমক সৃষ্টি কৰিছে বিজেপিয়ে গতিকে তেনেস্থলত এগৰাকী যুৱ প্ৰজন্মৰ প্ৰাৰ্থীক সোনিয়া গান্ধীৰ বিপক্ষে থিয় কৰোৱাটো এটা বিশেষ ৰণকৌশল এইবাৰ বিজেপিৰ আৰু এই ৰণকৌশলক লৈ এতিয়া দেশজুৰি চলিছে ব্যাপক চৰ্চা 2017 চনৰ পৰা বিধায়িকা হৈ আছে ৰায়বেৰেলি সমষ্টিত অদিতি সিং 2017 আৰু 2022 চনত তেওঁ দ্বিতীয়বাৰৰ বাবে বিধায়িকা নিৰ্বাচিত হৈছে কিন্তু 2021 চনত তেওঁ বিজেপিত যোগদান কৰিছিল ইয়াৰ পূৰ্বে কংগ্ৰেছৰ প্ৰাৰ্থী আছিল অদিতি সিং অতি ঘনিষ্ঠ এগৰাকী কংগ্ৰেছৰ নেত্ৰী আছিল অদিতি ৰাহুল গান্ধী প্ৰিয়ংকা গান্ধী সোনিয়া গান্ধীৰ সৈতে অত্যন্ত ঘনিষ্ঠ সম্পৰ্ক আছিল অদিতি সিঙৰ কিন্তু 2021 চনত বিজেপিত যোগদান কৰে অদিতিয়ে আৰু তাৰ পিছত এইবাৰ 24 নিৰ্বাচনত
শক্তিশালী প্ৰাৰ্থী কংগ্ৰেছৰ মৰ্যাদাপূৰ্ণ ৰায়বেৰেলি সমষ্টিত সোনিয়া গান্ধীৰ প্ৰতিদ্বন্দ্বী হ'বলৈ গৈ আছে অদিতি সিং। অৱশ্যে এতিয়াও চূড়ান্ত হোৱা নাই যদিও অদিতি সিঙক লৈ এতিয়া উত্তৰ প্ৰদেশৰ ৰাজনীতি চৰ্চাত তুংগত। যিহেতু যোৱা পাঁচটা বছৰ ধৰি সোনিয়া গান্ধীয়ে খুব কমেইহে গৈছে সমষ্টিলৈ আৰু সেয়েহে ইয়াৰ পূৰ্ণ সুযোগ ল'বলৈ অগ্ৰসৰ হৈছে বিজেপি। আৰু তাতোকৈ গুৰুত্বপূৰ্ণ দিশটো হ'ল উত্তৰ প্ৰদেশৰ ৰায়বেৰেলি, চালোন, হৰচানপুৰসহ কেইবাটাও বিধানসভা সমষ্টি বৰ্তমান আছে বিজেপিৰ দখলত। 2019 চনত আমেথি যেনেদৰে ৰাহুল গান্ধীয়ে হেৰুৱাইছিল, গতিকে 24ৰ এই নিৰ্বাচনত সোনিয়া গান্ধীয়েও হেৰুৱাব নেকি ৰায়বেৰেলি সমষ্টি? কাৰণ আমেথি কংগ্ৰেছৰ এটা শক্তিশালী দুৰ্গ য'ত সঞ্জয় গান্ধীৰ পৰা ৰাজীৱ গান্ধীলৈ শক্তিশালী কংগ্ৰেছৰ প্ৰাৰ্থীসকলে প্ৰতিদ্বন্দ্বিতা আগবঢ়াই জয়ী হৈছিল। গতিকে সেই যি পৰম্পৰা, কংগ্ৰেছৰ পৰম্পৰা, কংগ্ৰেছৰ ভেটি, কংগ্ৰেছৰ দুৰ্গ অত্যন্ত শক্তিশালী আছিল আমেথি সমষ্টিত। কিন্তু স্মৃতি ইৰাণীৰ হাতত সেই দুৰ্গ তছনছ হৈ পৰিছিল কংগ্ৰেছৰ। গতিকে তেনেদৰে এইবাৰ চৰ্চা চলিছে মহিলা প্ৰাৰ্থী প্ৰক্ষেপ কৰি বিজেপিয়ে এইবাৰ আজৰি আনিব নেকি ৰায়বেৰেলি সমষ্টিও কংগ্ৰেছৰ দখলৰ পৰা। এয়া কংগ্ৰেছৰ বাবে হ'ব মুখ্যম আঘাত। গতিকে ইণ্ডিয়া মিত্ৰজোঁটে বিজেপি প্ৰতিহত কৰিবৰ বাবে যেনেধৰণৰ তৎপৰতা গ্ৰহণ কৰিছে, যি ধৰণৰ কুচকাৱাজ চলাই আছে, আৰু তাৰ মাজতে এতিয়া বিজেপিৰ ৰায়বেৰেলি সমষ্টিক লৈ চলোৱা এই কুচকাৱাজ সমগ্ৰ দেশজুৰি চৰ্চিত হৈছে।